কি ফিটনেছ ইউটিউবাৰ এবছৰ হ'ল ইউটিউবত হ'ল আৰু দে কিমান ভিউজ আহে এতিয়া ভিউজ মোৰ কমিহে গৈ আছে সেয়াই 150-200 কি বনাইছিলে এইবিলাক 12-week প্ৰগ্ৰামৰ পুছ পুল লেগ নিউক্লিয়াৰ অভাৰলোড ট্ৰেইনিং প্ৰেক্টিকেল ফিটনেছ প্ৰেক্টিকেল কনচেপ্ট অফ প্ৰগ্ৰেছিভ অভাৰলোড কিবা কামত আহিল নে এইবোৰ মানুহে চাব নিবিচাৰে কি কৰোঁ তেতিয়াহ'লে ব্লগ শ্লগ কৰ টিকটকটো নাই বাৰু এতিয়া বাচ্চাৰ পৰা এটা বস্তুৱে ভাল পাওঁ ইমান বছৰৰ পৰা এইটো টপিকৰ ওপৰতে পঢ়ি আছোঁ আৰু ইনফেক্ট শিকিহে আছোঁ এতিয়াও আৰু পিছলৈও ভিডিঅ' বনালে এইটো টপিকৰ ওপৰতে ভিডিঅ' বনাম গুড লাক Hi everyone, welcome back to the channel. This is Himanshu Daka and you are watching Fit and Hero Home. So finally, my YouTube at ek bosor complete hol. Bor bikhesh eta progress koribo parnai boru jiman khini akha korechilo. Kintu again yate bhul murei hoyto hoyto murei video bur banaote korobat effort kom dia goise jitu eta moi definitely improve koribole try kori asu. আৰু এনেও চেনেলটো খোলাৰ আগতে মই এইটো বস্তু জানিছিলোঁ যে যিটো টপিকৰ ওপৰত মই ভিডিঅ' বনাম বুলি বাছি লৈছোঁ যিটো ছাবজেক্ট বাছি লৈছোঁ ইয়াত গ্ৰ' কৰাটো ইমান বেছি সহজ নহ'ব কাৰণ মই মোৰ ভিডিঅ'বিলাকত যিবোৰ কথা ডিছকাছ কৰোঁ অলপ এডুকেশ্যনেল ফিটনেছ এণ্ড হেলথ ষ্টাফ ছায়েন্স অকণমান বেছি টেকনিকেল কথা ডিছকাছ কৰোঁ যিবোৰ হয়তো সকলোৱে ভাল নাপায় চাগে এণ্ড দেট ইজ কমপ্লিটলি ফাইন কিন্তু মই এতিয়াও বহুত বেছি হোপফুল যে আমাৰ ইয়াতো ফিটনেছ এনথুজিয়াষ্ট বহুত ল'ৰা ছোৱালী আছে আৰু আমাৰ ইয়াতো এনেকুৱা বহুত মানুহ আছে যি নিজৰ স্বাস্থ্যটোৰ যত্ন ল'ব বিচাৰে আৰু যোৱা এক বছৰত পাৰ্চনেলি মোৰ লাইফত এটা বহুত ডাঙৰ চেঞ্জ আহিছে আৰু সেইটো হৈছে যে যেতিয়াই মই কিবা এটা ভিডিঅ' বনাওঁ যিসকলে মোৰ ভিডিঅ' ৰেগুলাৰ চাই তেওঁলোকে গম পাই চাগে যে মোৰ স্ক্ৰিপ্ট কিমান বেছি ষ্ট্ৰং হয় গতিকে সেই স্ক্ৰিপ্টটো বনাওঁতে যাতে যিটো টপিকৰ ওপৰত মই ভিডিঅ' বনাই আছোঁ সেই টপিকটো যাতে আটাইখিনি বস্তু খুটি নাটি মাৰি মই ভিডিঅ'টো বনাব পাৰোঁ তাৰ কাৰণে বহুত বেছি পঢ়িবলগীয়া হয় গতিকে আজিকালি মই যেতিয়াই অকণমান ফ্ৰী টাইম পাওঁ তেতিয়াই মই ট্ৰাই কৰোঁ কিবা এটা পঢ়িবলৈ বা যেতিয়া মই ৰাতি ভাত খাই উঠি যেতিয়া মই ৱাক কৰি থাকোঁ তেতিয়াও ট্ৰাই কৰোঁ হেডফোনত কাৰোবাৰ কিবা এটা পডকাষ্ট শুনিবলৈ বা কাৰোবাৰ কিবা এটা ইনফৰ্মেটিভ ভিডিঅ' শুনিবলৈ গতিকে এইটো এটা মোৰ বহুত ভাল হেবিট বিল্ড হৈছে বুলি মই ভাবোঁ আৰু তাৰ লগতে অফিচৰ কামৰ লগতে এইবোৰ কৰি দিনটো এনেকৈ ব্যস্ত হৈ থকা যায় আৰু এতিয়া মোৰ 1200 ছাবস্ক্ৰাইবাৰ আছে তাৰে ভিতৰত 200 মোৰ ৰেগুলাৰ ভিউৱাৰ্চ আছে আৰু তাৰ ভিতৰত আকৌ বহুতৰ লগতে মই পাৰ্চনেলি কানেক্টেড হৈ আছোঁ থ্ৰু হোৱাটছএপ ফেচবুক আৰু ইনষ্টাগ্ৰাম আমি প্ৰায়ে কথা চথা পাতি থাকোঁ আৰু এইখিনি মানুহে মোক বহুত বেছি মটিভেট কৰে যেতিয়া অকণমান ডিমটিভেট হোৱাৰ নিচিনা হওঁ মই আৰু কয় যে তুমি ভিডিঅ' বনাই গৈ থাকা বেলেগে চাওক নাচাওক আমি চাম গতিকে এইখিনি মোৰ ফলোৱাৰ্চ নহয় দে আৰ লাইক মাই ফেমিলি আৰু থেংক ইউ চ' মাছ মোক ইমানখিনি ছাপৰ্ট কৰাৰ বাবে ময়ো বহুত বেছি কষ্ট কৰি আছোঁ যাতে মই ভালতকৈও ভাল আৰু আপডেটেড ইনফৰ্মেশ্যন শ্বেয়াৰ কৰিব পাৰোঁ জাষ্ট ভিডিঅ'বোৰ ৰেগুলাৰ চাই গৈ থাকিবা এনিৱেইজ এটা ব্লুপাৰ বনাইছোঁ মোৰ পুৰণা ভিডিঅ'বিলাকৰ পৰা এটা দুটা ক্লিপ কাটি আনি পেলাই চ' এনজয় দ্য ব্লুপাৰ এণ্ড আই শ্বিল চি ইন দ্য নেক্সট ভিডিঅ' টিল দেন কিপ লিফটিং কিপ ফিটিং গুড এণ্ড বাই বাই Hey guys, welcome to my channel. Hi everyone, welcome back to my channel. This is Himanshu Daka and you are watching Fit and Hit Ahom. আজিৰ ভিডিঅ'টোত কথা সেইটো ভেৰি কৰে চবৰে বেলেগ চবৰে হাই এভৰিৱান ৱেলকাম বেক টু মাই চেনেল দিছ ইজ হিমাংশু ডেকা এণ্ড ইউ আৰ ৱাচিং ফিট এণ্ড হিট অসম গাইজ আজি কথা মই কেলৰিক ডেফিচিট ডায়েট ফ'ল' কৰোঁ যদিহে আপোনাৰ ওজন আমাৰ যি ব্ৰেইনৰ পৰা হৰমন ৰেগুলেট হয় আৰু বহুত কিবা কিবিৰ ওপৰত লেডিজ থাকে ফেটছ লছ কৰিবলৈ বাট সি হুৱেল প্ৰটিন বাট মইতো সদায় মানে কোৱান্টিটিটো নাম্বাৰটো টাৰ্গেট কৰিবৰ কাৰণে মেন টু মেন ভেৰি কৰিব পাৰে বা যাতে মানে ভাল হ'ব ফেনেকিনে যি মুঠতে এনেকৈ হেঁচি হেঁচি দিছোঁ আৰু বাছ
লোয়ার বাইসেপ এক্সট্রাকে ট্রেন নকরো কিন্তু এইকদিন যেহেতু মই আপার আর লোয়ার ট্রেনিং করি আছো তো ভাবিলো কব জিদি এই এক্সারসাইজ করু রব এদিন খাই একো নহয়